Hey guys, Assalamu alaikum. Welcome back to my YouTube channel. Moi asmi nai moi YouTube channel le apunalok punorbar swagatam janaisu. Akha kor apunalok sokolo bahut besi bhale ase. Allah kor moro bhal. Aji dui number din aro bahut ohar. Ar bhabisu vlogs tu etiar pra start koru. Aro moi katisu bahor gaj hibohagor pra amma mai di puthiaise. Aro etia moi khartoka aji khartoka ibonam bole bhabisu bahor gajor khartokari. Nice bahor gajor khart. Aro bahor gaj tu eneke katilo putel disu aro rongolau disu. Aro hukan beef dim he aro eneke phaste bhaji loisu. Kesa bud dalar mosur dali dui da disu dimeliya bahor gajor. আর খার বনাইছো এফেলে হরিয়ৰ হুকান কেসা হরিয়ৰ আৰু হুকান জলকিয়াটো মিক্সাৰত পেষ্ট মাৰি ললো আদা দি দিছো মিক্সাৰত মাৰি ললো পেষ্ট বনাই লৈছো আৰু এখিনি তাতে দি দিম এতিয়া আমি আহিছো পাৰকলে আৰু কেটা মাছলিব অকণমান দেখাবলে আনিছো সব আহিছো আমি ইয়াবো ইয়া বাই আমি সব আহিছো আৰু এগাল গৈ আছে কাকাই লৈ লৈ গৈ আছে আৰু আমি আহিছো অলপ গান ওচৰতে আছে গান্ধী পাৰ্ক বুলি এখন আছে তালৈকে অলপ ফুৰাবলৈ এটা লৈ আহিছোঁ ভালো লাগে বাৰু লৈ আহিলে এতিয়া ঝুলনাখনত আহি বুলি মই বহি দিছোহি আৰু ভাবিছোঁ অকণ ময়ো ঝুলি লওঁ চবেই খেলিছে মোৰো মন গৈছে অলপ ফূৰ্তি কৰিবলৈ তেনেকৈ ফটো চটো চবেই মাৰিলে মেলিলে হৈ গ'ল আৰু কিমান ফটো মাৰিম নো আৰু তাৰপিছত এতিয়া বাইক গ'লোঁ অলপ ঝুলাই দিয়ে তাই কিন্তু ইমান জোৰছে ঝুলালে মোৰ মুখৰ পৰা একদম মানে চিঞৰ ওলাই গ'লগৈ আৰু মোৰ বেছি জোৰছে ঝুলালে মানে অলপ ভয় লাগে মানে পঢ়ি যাম বুলি আৰু বেলেগ একো নাই আৰু কেতিয়াবা নিজকে এনেকৈ সময় অকণ দিবলৈ পালে মনটো বহুত বেছি ভাল লাগে মনটো বহুত ফূৰ্তি লাগে আৰু সেয়াই আৰু আজি হৈছে নেক্সট ডে মৰ্ণিং আৰু আমি আহিছোঁ মাহী ছোৱালীজনীৰ ঘৰলৈ ফুৰিবলৈ মাৰ্ঘেৰিটালৈ ৰাতিপুৱাই আমি ওলালোঁ ঘৰৰ পৰা লখিমপুৰৰ পৰা আৰু কেকা বহুতৰ লগতে ওলালোঁ এতিয়া পালোহি আমি ধেমাজি ধেমাজি ভাবিছোঁ হোটেলতে সোমাই অলপ নাস্তা কৰি লওঁ কৰি মেলি অলপ বাহিৰলৈও গৈ লওঁ বাথৰুম চাথৰুম গৈ লওঁ আৰু যিহেতু মাৰ্ঘেৰিটা বহুত বেছি দূৰ আছে ধেমাজিৰ পৰাও বহুত দূৰ আছে আৰু এতিয়া ভিতৰখনলৈ সোমাই গৈছোঁ ধেমাজিৰ এই হোটেলখন ভিতৰখন বহুত ধুনীয়া বহুত চাফ চিকুণ সেইকাৰণে বেছি ভাল লাগে আমি গ'লে ইয়াতে সোমাওঁ প্ৰায় আৰু এতিয়া আমি পাইছোঁ হৈ মেলি এতিয়া আমি আহি আছোঁ আৰু ইমান ভাল লাগিছে গাড়ীখনত ফুলি গ'লে আহিছোঁ যে কিন্তু মই ভয়েচ অভাৰ কৰি লৈছোঁ কাৰণ গাড়ীখনত গান বাজি আছে সেইকাৰণে মই ভয়েচ অভাৰ কৰিছোঁ আৰু এতিয়া আমি গৈ আছোঁ আৰু এতিয়া গৈ গৈ আমি ডিব্ৰুগড় পামগৈ এতিয়া আমি পালোহি জগন্নাথ টেম্পল আৰু টেম্পলটো ধুনীয়া এদিনো কিন্তু সোমাই পোৱা নাই এইফালেদি অহা যোৱা কৰা আছে ডিব্ৰুগড় মাকুম পালোহি মাকুম এতিয়া আমি অলপ ৰখিছোঁ আৰু এফালে আমাৰ মচিনা মেটি আৰু এইফালে এইকেইটা মাক পুতেক এফালে পুৰা এটা টোপনি মাৰি আহিছিলে আৰু এইফালে চাওকচোন ইমান ধুনীয়া পৰিৱেশ বাগানৰ চাহপাত তুলি থকা পৰিৱেশটো দেখি ভাল লাগিলে সেইকাৰণে অকণ ভাবিছোঁ ভিডিঅ' কৰি থৈ দিওঁ বুলি এতিয়া আমি মাকুমত ৰখিছোঁ আৰু ভাবিছোঁ কিবা অকণ খাই লওঁ আৰু লগতে মই ভিডিঅ'টো ৰেকৰ্ড কৰিলোঁ কিন্তু এতিয়া ইমান কথা লেকচাৰ মাৰি আছে সেইকাৰণে মই কি কৰিলোঁ ৰেকৰ্ডটো বন্ধ কৰি দিলোঁ আৰু এতিয়া হাইৱে পালোঁগৈ আৰু গৈ আছোঁ অলপ অলপ এনেই প্ৰাকৃতিক দৃশ্যবোৰ উপভোগ কৰি কৰি গৈ আছোঁ বহুত বেছি ভাল লাগিছে আৰু এনেকৈ এতিয়া আমি ডিগবৈ আহিছোঁ ইমান ধুনীয়া
রাস্তার হিমালয়তে আছে দিগবৈ ফাইনেরি চট আছে ইমান ধুনীয়া গুড মৰ্ণিং আজি আপোনালোকক প্ৰায় দুদিনৰ পিছত লগ পাইছোঁ আৰু আলহী আহিছিলে যে গ'লগৈ আৰু সিহঁতৰ লগতে আমি গ'লোঁ মাৰ্ঘেৰিটালৈ আৰু মাৰ্ঘেৰিটাত গ'লোঁ অলপ অলপ ভিডিঅ' কৰিলোঁ আৰু বেছি কৰিব নোৱাৰিলোঁ আৰু সিহঁতি আমাৰ ঘৰত থাকিলে দুদিন বহুত কেঁকা বহুত আমাৰ ঘৰত দুদিন থাকিলে আৰু সিহঁতৰ লগতে আমি মাৰ্ঘেৰিটালৈ গ'লোঁ আৰু ইয়াতো মানে যিখিনি যিকেইদিন থাকিলে ভালকৈ ভিডিঅ' বনাবই নোৱাৰিলোঁ আৰু মানে কথা বতৰা পাতোঁতে মেলোঁতেই মানে দিনটো গুচি গ'ল অলপ চলপ ফুৰিলোঁ মেলিলোঁ সেইখিনি অলপ অলপ ক্লিপ লৈ থৈছোঁ বাৰু আৰু ভাবিছোঁ এতিয়া আজি দুদিনৰ পিছত আপোনালোকক লগ পাইছোঁ ভাবিছোঁ ব্লগছটো কণ্টিনিউ কৰি দিওঁ আৰু এতিয়া ৰাতিপুৱা প্ৰায় 7:30 হৈছে এতিয়া নাস্তা পাতি বনাই মেলি লওঁগৈ কাৰণ হাজবেণ্ড আজি ডিউটি যাব আৰু এতিয়া ঠিক আছে চাই এতিয়া আপোনালোকক প্ৰায় 12:00 বাজি গ'লগৈ আজি তাতে জুম্মা আছিলে শুক্ৰবাৰ আছিলে সেইকাৰণে 12:15 বাজিলে আৰু মই এতিয়া আহিছোঁ পাকঘৰলৈ বনাওঁ দুপৰীয়া সাজটো কিবাকিবি এটা বনাওঁ বুলি ভাবিছোঁ কি বনাওঁ আৰু মাছ লৈ থৈছিলোঁ তাকে ভাবিছোঁ বনাওঁ বুলি ভাবিছোঁ কাটি কুটি ধুই ৰেডি কৰি থৈছোঁ আৰু এয়া সৰিয়হ আৰু শুকান জলকীয়াৰ পেষ্ট বনাই ৰেডি কৰি থৈছোঁ আৰু এইফালে পিঁয়াজৰ পেষ্ট কৰি থৈছোঁ আৰু এয়া বিলাহীৰ পেষ্ট বনাই থৈছোঁ অলপকৈ বেছি মাৰি দিয়া নাই মানে পেষ্টটো আৰু এতিয়া ভাবিছোঁ মাছ দি সেয়াকৈ বনাওঁ এইফালে মাছ যিডোখৰি গেছতে ফ্ৰাই কৰি লৈছোঁ অলপ ফ্ৰাই কৰি মেলি মাছটো দিলে খাবলৈ বেছি সোৱাদ লাগে আৰু কেঁচাকৈ খাই মই ভাল নাপাওঁ সেইকাৰণে ফ্ৰাই কৰি মেলি বনাম তৰকাৰীকণ হৈ গৈছে আৰু পানীটো একেবাৰে শুকাই গ'ল ধুনীয়াকৈ সৰিয়হখিনিৰ লগত মছলাটো মিল খাই গ'ল সেইকাৰণে এতিয়া মই কি কৰিছোঁ ফ্ৰাই কৰি থোৱা মাছ যিডোখৰি দি দিছোঁ
হৈছে এতিয়া মই আকৌ বহুত দেৰি মূৰত লগ পাইছোঁ আৰু হাজবেণ্ড আহিলে দুপৰীয়া ভাত পানী খাই বৈও গ'ল আৰু ময়ো খাই বৈ আজৰি হ'লোঁ ভাবিছোঁ এতিয়া অলপ ৰেষ্ট কৰোঁ যিহেতু আৰু বেলেগ একো কাম নাইকিয়া আৰু ভিডিঅ' বনাবলৈও নাইকিয়া কাৰণ বহুত বেছি দীঘলীয়া হৈ গৈ থাকিব নহ'লে কাৰণ যিহেতু মই আজি দুদিনৰ আগৰ পৰা ব্লগছটো মই বনাই আছোঁ আৰু দিব এডিট কৰি দিব পৰা নাইকিয়া ভাবিছোঁ ইমানখিনিতে সামৰি ভিডিঅ'টো আপোনালোকৰ মাজত দিবলৈ দিওঁ বুলি ভাবিছোঁ আৰু যদি ভিডিঅ'টো অলপো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব এটা কৰি দিব আৰু আগলৈ আগবাঢ়ি যাবলৈ আপোনালোকে প্লিজ সহায় কৰিব ছাপৰ্ট কৰিব আৰু যিমানখিনি আপোনালোকে মৰম দিছে মোক বহুত বেছি ভাল লাগিছে আৰু এনেকৈ আপোনালোকে মোক আগবাঢ়ি যাবলৈ মোক সহায় কৰিব আৰু ঠিক আছে আজিলৈ ধন্যবাদ নতুন এটা ভিডিঅ'লৈ আকৌ আহিম আজিলৈ বাই বাই